মিষ্টাৰ বাইদেউৰ বাতৰি আছে, কাইলৈ কুকাৰত পকা হ'বই লাগিব। ব্যৱস্থাপনাত উপাসিত নাট্য সন্ধ্যা নামেৰে দুটা নাট্য সন্ধ্যাত আমাৰ দুখনি নাটক মঞ্চত হৈ গৈছে। এখন নাটকাৰ হাজৰিকাৰ ভয়, আনখন নাট্যকাৰ নয়ন বৰাৰ নাটক মহোদয় সংস্কৃতি, দুখন নাটক চৰকাৰে মঞ্চায়ন কৰিলে। আৰু ইয়াত আদ্ৰকেন্দ্ৰ নাট্য সমাজৰ কলাকুশলী শিল্পীসকলে সুন্দৰ অভিনয় কৰি গৈছে। আৰু আমাৰ কাৰণে গৌৰৱৰ কথা, এইবোৰ প্ৰেছ ক্লাবৰ কেইবাগৰাকীও সদস্য আহি আমাক সহায় কৰাৰ লগতে মঞ্চাভিনয় তেখেতসকলে কৰিছে। আৰু এইটো আমাৰ কাৰণে এটা বৰ সৌভাগ্যৰ কথা বুলি আমি অনুভৱ কৰিছোঁ। তেখেতসকললৈ বিশেষকৈ প্ৰেছ ক্লাবৰ আটাইকেইগৰাকী সদস্যলৈ যিসকলে আমাৰ লগত অভিনয় কৰিছে, তেখেতসকলে আমাৰ আন্তৰিক কৃতজ্ঞতা তথা শলাগ আমি কৰিছোঁ।